নমস্কাৰ চাৰ্বেদেসকল চৰকাৰী কৰ্মচাৰীসকলৰ কাৰণে এক বিশেষ শেহতীয়া খবৰ লৈ আহিছে হয় চাৰ বেদেউসকল যাৰ ফলত আপুনি ৰাজ্য চৰকাৰৰ অধীনৰ চৰকাৰী কৰ্মচাৰী নহওক কিয় অথবা আপুনি কেন্দ্ৰীয় চৰকাৰৰ অধীনৰ চৰকাৰী কৰ্মচাৰী নহওক কিয় আপোনালোকৰ কাৰণে এই নতুন নিয়ম প্ৰযোজ্য হ'ব আৰু যাৰ ফলত চৰকাৰী কৰ্মচাৰীসকলে তেওঁলোকে হাৰাশাস্তি হোৱাটো একেবাৰে খাটাং হৈ পৰিছে আৰু যাৰ ফলত শেহতীয়া খবৰ যাৰ ফলত কৰ্মচাৰীসকলৰ মাজত হাহাকাৰৰ সৃষ্টি হৈছে আৰু যাৰ বাবে কেন্দ্ৰীয় চৰকাৰে এক শেহতীয়া জাননী প্ৰসেষ কৰিছে আৰু যাৰ ফলত এয়া চাওক যিটো আপোনাৰ বাতৰি কাকততো প্ৰসেষ পাইছে আৰু সেই মৰ্ম মৰ্মে এতিয়াৰ পৰা কৰ্মচাৰীসকলে অফিচত যদিহে সময়ত এক মিনিটৰ পৰা পোন্ধৰ মিনিটৰ ভিতৰত দেৰি হয় পলম হয় তেনেহ'লে তেওঁলোকৰ আধা দিনৰ দৰমহা কৰ্তন যাব আৰু ইয়াকে লৈ আপোনাৰ এয়া চাব যি নিউজৰ ফালৰ পৰাও এক শেহতীয়া জাননী প্ৰয়সাগ পাইছে যে এতিয়াৰ পৰা কৰ্মচাৰীসকলে পোন্ধৰ মিনিট যদিহে তেওঁলোকে অফিচত অহাত নাইবা কাৰ্যালয়ত অহাতে পলম হয় তেনেহ'লে তেওঁলোকৰ আধা দিনৰ দৰমহা অৰ্জন কৰা হ'ব আৰু এয়া অচিৰেই সেয়া আপোনাৰ অহা কেইমাহৰ ভিতৰত সেয়া আপোনাৰ কাৰ্যালয় ৰূপান্তৰিত হ'ব বুলি এক শেহতীয়া খবৰ প্ৰশাস পাইছে আৰু যিটো আমি লৈ আহিছোঁ গুৰুত্বপূৰ্ণ ভিডিঅ'ত নিশ্চয়কৈ লাইক দিব আনহাতে কৰ্মচাৰীসকলৰ সৈতে জড়িত প্ৰতিটো শেহতীয়া খবৰ তথ্য সকাহসকলক তেওঁ ক'বলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ জয় অসম